জয় তারকা ফুরন জয় জয় তারকা ফুরন জয় জয় তারকা ফুরন জয় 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 জয়া পরাক্রমী কার কায় কুরয়ে জয় হগে সনে সেনাপতি জয় পদ ধরে বহুমতি অপে ধরা ধরে জয় রাম হরি রাম হরি
অলস্যর বিষয় যা আমি নিষ্কর্তব্য প্রভৃতি জনৈক বরেণ্যময় দক্ষ প্রজাপতি, কিন্তু আজি হল লাঞ্ছিত মহা শিৱৰ হাত। অপমান কৰি মোক ৰাজপ্ৰসাদত অপমান কৰিলে ভীষণ। তথাপিতো মহাৰাজ শিৱ মোৰ অতিকে আপোন। প্ৰভৃতি আলাসৰ লাৰু মোৰ সতী তনয়া, যিজনাৰ চৰণত কৰিলো অৰ্পণ, সেইজনাক কিবাদৰে মই কৰিম মৰ্যদ। স্তব্ধ হোৱা ৰাণী, নকৰিবা শিৱৰ নাম উচ্চাৰণ। পিতৃতুল্য শহুৰক সন্মান জনোৱাটো দূৰৰে কথা, অপমান কৰিলে মোক দেৱ সমাজক। মহাৰাজ যদিও বা অপমান কৰিলে বিস্তৰ, তথাপিতো নিজ কন্যাক সঠিক সুঁৱৰি ক্ষমা কৰ শংকৰক নিজ জোৱাই বুলি। বহুত সহ্য কৰিলো প্ৰসূতি, বহুত সহ্য কৰিলো, আৰু নকৰো। শুনা প্ৰসূতি, আজি সন্তে ছিন্ন কৰি মমতাৰ দোল, ছিন্ন কৰি মায়াৰ বান্ধোন, কেৱল শিৱকেই নহয় নিজ কন্যা সতীকো মই খেলা ৰঙে কৰিলো বৰ্জন। নহবা এনেকুৱা নিষ্ঠুৰ, চৰণত ধৰি মই কৰিছো কাকুতি, প্ৰাণৰ সতীক মোৰ ভৰিৰে মোহাৰি বজ্ৰাঘাত নিদিব মাতৃৰ বুকুত। মাতৃ থাকা তুমি মাতৃ হৈ যোগিনী কন্যাৰ নাই মোৰ তাত অলপো আক্ষেপ, কিন্তু এই দক্ষ প্ৰজাপতিয়ে নাপা হলে জীৱনতে এনে তীব্ৰ অপমান। প্ৰসূতি শিক্ষা দিম ভিক্ষাৰী শিৱ, শিৱ ভক্ত আছে যত দক্ষ ৰাজ্যত, সকলোৱে স্থান পাব অন্ধ কাৰাগাৰত। এনে কাৰ্য অতি অসম্ভৱ মহাৰাজ, নিন্দিব জগতে নিচিন্তিব অমংগল নিষ্দোষিতাৰ। নাৰীৰ কাকুতি শুনি কল্পনা মনৰ কদাপিও নিদিও বিসৰ্জন। নহওঁ কাৰো স্বামী মই মাথো দক্ষ প্ৰজাপতি, ৰাজধৰ্ম পালন আৰু শিৱক সংহাৰ কৰাই মোৰ জীৱনৰ একমাত্ৰ পণ। আঁতৰি যোৱা প্ৰসূতি মোৰ সন্মুখৰ পৰা, আঁতৰি যোৱা।
দেৱৰীখি আপোনাৰ সুমধুৰ গীতৰ সুৰেৰে নিৰ্বাপিত কৰিলে মোৰ অন্তৰৰ দাবাগ্নি। অ কি শুনিলো প্ৰজাপতি, অন্তৰত দাবাগ্নি জ্বলিছে। অ সোনকালে অন্তৰত দাবাগ্নি নিৰ্বাপিত কৰা, উপায় কি হলে চিন্তা কৰা। উপায় চিন্তা কৰিছো দেৱৰীখি, উপায় চিন্তা কৰিছো, মাত্ৰ কাৰ্যৰ দ্বাৰা প্ৰতিশোধ পুৰাবলৈহে বাকী। প্ৰতিশোধ কাৰ ওপৰত ব্যক্ত কৰক প্ৰজাপতি। শুনক দেৱৰীখি, প্ৰজাপতি সুমহান স্বয়ম্বৰৰ দিনা জগতৰ সভ্য সমাজৰ আগত নিৰ্লচেই ভিক্ষাৰী শংকৰে অপমান কৰি মোক হাঁহি হাঁহি গুচি গ'ল পাগলৰ দৰে। এই অপমানৰ প্ৰতিশোধ, সেই অপমানৰ প্ৰতিশোধ নোলোৱা পৰ্যন্ত মই ক্ষান্ত নাথাকো দেৱৰীখি। কি কৰিবা দক্ষ প্ৰজাপতি, দয়াহীন মায়াহীন শিৱৰ মনত শত্ৰু মৃত্যু নাই কোনোৱেই বিশাল বিশ্বাস। যক্ষ ৰক্ষধৰ দেৱতা ব্ৰাহ্মণ উচ্চ নিজ জাতি ভেদ নকৰে বিচাৰ, অপুনিচাৰে ঘূৰে অ শিৱ সুলপান। দেৱৰীখি শুনক দেৱৰীখি, প্ৰজাপতি সমাগত বসন্ত পূৰ্ণিমা তিথিত অভিনৱ মহাযজ্ঞ মই কৰিছোঁ আয়োজন, আৰু সেই যজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাৰ আপোনাক মই কৰিলোঁ অৰ্পণ। কওক দেৱৰীখি, সাদৰেৰে কৰিবনে গ্ৰহণ? প্ৰজাপতি তোমাৰ ইচ্ছাত মই নকৰোঁ বাৰণ, আনন্দেৰে সন্মতি কৰিছোঁ প্ৰদান। পিছে মহাৰাজ দেৱৰীখি কাক কেনেদৰে কৰিম নিমন্ত্ৰণ? শুনক দেৱৰীখি, প্ৰজাপতি ব্ৰহ্মলোক, বিষ্ণুলোক, দেৱলোক আৰু সুৰলোক, চন্দ্ৰ সূৰ্য নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোকে যজ্ঞলৈ কৰিব নিমন্ত্ৰণ। কিন্তু দেৱৰীখি নকৰিব নিমন্ত্ৰণ সেই সতী সহ নিৰ্লজ্জ শংকৰ। তোমাৰ মংগলৰ কাৰণে কওঁটি কথা শুনা। তৈলোকৰ ধন সোণ ঐশ্বৰ্য বিভূতিত নাই যিজনৰ অভিলাষ, জাতিভেদ ধৰ্মভেদ নাই যিজনৰ মনত, সেইজনা নীলকণ্ঠ দেৱাদিদেৱ অৱজ্ঞা নকৰিবা তুমি ক্ষুদ্ৰ কাৰণ। বিশ্বৰ কল্যাণৰ হকে ত্যাগ কৰি সুস্বাদু অমৃত আকুণ্ঠ পুৰাই কৰিলে পান ফলাফল দেৱৰীখি। সেইজনা নীলকণ্ঠ দেৱাদিদেৱ অৱজ্ঞা কৰি এনেদৰে হ'ব জানো সম্পাদিত মহাযজ্ঞ তব। দেৱৰীখি যজ্ঞকৰ্তা নিজেই মই দক্ষ প্ৰজাপতি, কিবাদৰে মোৰ এই যজ্ঞ হ'ব সম্পাদিত এই কথা আপোনাৰ নহয় বিবেচ্য, মাত্ৰ স্পষ্টভাৱে কৰক প্ৰকাশ, লবনে নলয় মোৰ এই যজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাগ। দেৱৰীখি শিৱহীন মহাযজ্ঞ হলে আয়োজন, পৰিণাম হ'ব তাৰ অতিকে ভীষণ। পৰিণাম পৰিণাম চিন্তা কৰে মূৰ্খই কেৱল, পৰিণাম চিন্তা কৰে দুৰ্বলীয়ে, কেৱল পৰিণাম চিন্তা কৰিয়েই দক্ষ প্ৰজাপতিয়ে বীৰ ধৰ্ম নিদিয়ে বিসৰ্জন। শুনক দেৱৰীখি, হিতাকাংক্ষী হয় যদি মোৰেই প্ৰতিবাদ নকৰি পুনৰ শুনক মোৰ মনৰ কামনা। প্ৰতিজ্ঞা কৰিছোঁ মই তব সন্মুখত নাৰাখিম শিৱৰ নাম ধৰাৰ বক্য। প্ৰজাপতি নিমন্ত্ৰণৰ ভাৰ মই কৰিলোঁ গ্ৰহণ, কিন্তু ভৱিষ্যতে নুদুখিবা মোক নাৰায়ণ।
प्रतिशोध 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 শিৱৰ ওপৰত ল'ম মই ভীষণ প্ৰতিশোধ नागेन्द्रहाराया त्रिलोचनाया भस्मांगरागाया महेश्वराया नित्याया सुधाया दिगंबराया तस्मै नकाराया नमः शिवाय नमः शिवाय नमः शिवाय সতী প্ৰভু কিয় তুমি অকাৰণে হলা উপস্থিত প্ৰভু সতী অকাৰণে অহাৰ বাবে হল যদি ধ্যান ভগ্ন তব সৰ্বদুখ মাৰ্জনা কৰিব অবলা সতী নকৰা আক্ষেপ সতী প্ৰভু দুৰ্বল মন মোৰ আজি অতিকে চঞ্চল প্ৰভু সেইবাবে ধ্যান ভংগ হ'ল আজি মোৰ পৰা নাই বুজিব কিয় আজি এই চঞ্চলতা কোনোবাই কয় যেন মোক পৰা এৰি যাব গতি মোৰ বহু দূৰলৈ নকৰিব অলি কল্পনা সতী চিৰদিন জন্মে জন্মে মই আপোনাৰ সেৱী চৰ দিয়ক প্ৰভু এই আশীৰ্বাদ উঠা সতী দেৱী আজি অতি পুণ্য বলে দেখা পালো আপোনাক এই কৈলাশ শিখৰ দেৱী নাই যেনে বাতৰি বিশেষ কৰ্তব্য পালনৰ হেতু ভ্ৰমিতি ভুৱন আহি পালো কৈলাশ শিখৰ নাই দেৱঋষি দেৱী এই ভুৱন ভ্ৰমণ বাসনা অকস্মাতে জাগে কি কাৰণ দেৱী দেৱঋষি কৰ্তব্য পালনৰ হেতু মাজে মাজে দেৱনাৰায়ণ ভিন্ন ভিন্ন ৰূপত হয় অৱতাৰ ময়ো আজি তেনেভাৱে পৰৰ কাৰ্য পৰৰ যজ্ঞ নিমন্ত্ৰণৰ ভাৰলৈ প্ৰৱেশিলোঁ আজি কৈলাশ শিখৰে দেৱঋষি দেৱী কোনে নে মহাযজ্ঞ কৰি আহিছোন ত্ৰিভুৱন কৰে নিমন্ত্ৰণ দেৱী নুসুধিবা তুমি নাম সি জানাৰ একমাত্ৰ
কৈলাশৰ বাদে সকলোকে নিমন্ত্ৰণ হে যজ্ঞলৈ। কি ক'লে দেৱঋষি? দেৱী একমাত্ৰ কৈলাশবাসী? কওকচোন দেৱঋষি, নকৰি সংকোচ। কোন সেই মহাকীৰ্তিমান? কিবা হেতু কৈলাশ বঞ্চিত? দেৱী দেৱঋষি নাম শুনি তুমি নাপাবা হন্তু। দেৱঋষি সেইবাবে কোৱা নাই অতপৰে মই। তথাপিতো সুধিছা যেতিয়া অৱশ্যে ক'ব লাগিব। যজ্ঞকৰ্তা হৈছে। যজ্ঞকৰ্তা কোন দেৱঋষি? যজ্ঞকৰ্তা হৈছে কওক দেৱঋষি। তব পিতৃ দক্ষ প্ৰজাপতি। কি? মোৰ পিতৃয়ে এনে মহান যজ্ঞ আয়োজন কৰিছে, তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামীয়ে? সতী কিয় বাৰু এনে ভাবি অৱহেলাক নিজ কন্যা অপমান কৰি এনেহেন দেৱতাক মোৰ? নহয় নহয় প্ৰভু, সতী চৰণত ধৰি মই বুজাম পিতৃক। দিয়ক প্ৰভু, মোক দিয়ক আশীৰ্বাদ। যাওঁ মই পিতৃকিহে নকৰি পলম। অসম্ভৱ প্ৰভু অসম্ভৱ সতী। প্ৰভু বিনা নিমন্ত্ৰণে নোৱাৰিবা কদাপি যাব তুমি পিতৃগৃহলৈ। প্ৰভু, পিতৃগৃহে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণ? সতী নুহে তাত কোনো অপৰাধ। নাৰায়ণ নাৰায়ণ। দেৱী মই এতিয়া হ'লে মাগিছোঁ বিদায়। দেৱঋষি অপৰাধ অপৰাধ হ'লে কৰিব মাৰ্জনা। সতী শংকৰৰ গৃহ কণ্ডলৰ ভাৰ মই হ'লে ল'ব নোৱাৰিম। নাৰায়ণ নাৰায়ণ। নহবা চঞ্চলা সতী, প্ৰভু সামান্য কথাত প্ৰভু নাই কোনো মোৰ স্পৃহা বিষয় বাসনাত, প্ৰভু নাই কোনো মান অপমান। মিছতে তুমি নকৰা আক্ষেপ। প্ৰভু কৈলাশ শিখৰৰ গিৰি মল্লিকাই নালাগে বিচাৰি যাব তুমি ৰাজ অট্টালিকা। পথৰে ভিক্ষাৰী এই দৰিদ্ৰ শংকৰ, যিদিনাই তুমি বড় মাল্য কৰিলা প্ৰদান, সিদিনাৰ পৰা মহাৰত্ন কৈ জিলিকিছা তুমি কৈলাশৰ কুভীৰ শিখৰত। যদিহে যোৱা তুমি বিনা নিমন্ত্ৰণে পিতৃগৃহলৈ, কোনে বাৰু সম্ভাষণ যাচিব তোমাৰ? জানি শুনি শিৱ নিন্দা শুনিবৰ বাবে কৰিছা যেতিয়া তুমি সিমান হেঁপাহ, অৱশ্যে পাৰিবা যাব। নাই তাত মোৰ অলপো আপত্তি। প্ৰভু ভুল নুবুজিবা মোক। তে স্বামীৰ নিন্দা শুনি তৃপ্তি লভিবৰ হেতু নাযায় কদাপি সতী পিতৃগৃহলৈ। অতি হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক, অতি অত্যাচাৰী। এবাৰ চেষ্টা কৰি চাওঁচোন প্ৰভু, পাৰোঁ নেকি আনি মোক ঘূৰাই তেওঁক সৎ পথলৈ। আৰু যদি ব্যৰ্থ হয় সেই চেষ্টা তোমাৰ, প্ৰভু তেতিয়া তুমি কি কৰিবা সতী? তেতিয়া ধ্বংস হ'ব সমুলঞ্চে শিৱ অনিন্দাকাৰী। সতী ধ্বংস হ'ব দৈত্যপুৰী চিৰকাললৈ। সতী আৰু যদি মই পিতৃমুখত শুনো স্বামীৰ নিন্দা, তেতিয়া সতীয়ে দিব তাত দেৱী খঞ্জ। সেই কথা মই নকলেও পাৰিছোঁ বুজিব। সেইবাবে তোমাক মই বাৰে বাৰে কৰিছোঁ বাৰু। যদিহে নোযোৱা তুমি পিতৃগৃহলৈ, শিৱ নিন্দা নপৰে কাণত। দৰিদ্ৰৰ মহাৰত্ন তুমি
থাকা মোৰ বুকুৰ মাজতে ঘুমাই আৰু মোক একোকে নালাগে সতী তোমাৰ এই কোমল স্পৰ্শত অভিনৱ কাজেৰে কাজিলো এই কল্যাণ তুমি যদি গুচি যোৱা সতী চিৰদিনলৈ কাকনো মাতিম মই সতী সতী বুলি শুনা সতী আৰু যেন নকৰা দুনাই প্ৰাৰ্থনা সেইবাবে যদি বিশ্বই কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু হৈ যদি প্ৰতিদ্বন্দ্বী মোৰ প্ৰতিৰোধ কৰিম নিশ্চয় কনক কমল পাখি শিৱৰ বুকুত ৰাখিম যতনে মোৰ জতাত সুমুৱাই সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিদৰে জীৱ বিসৰ্জন অসন্তনীয় বিধিৰ বিধান নিয়তি মোক দিছে সংকেত যাবই লাগিব মোৰ পিতৃগৃহলৈ হলে প্ৰয়োজন তোমাৰ এই অভাগী পতিয়ে হাঁহি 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 নিষ্প্ৰাণ দিব বিসৰ্জন সঁচাকৈ মই তেন্তে কান্দিব লাগিব ফলে ফুলে জাতিষ্কাৰ এই কল্যা কি কৰ নিবিকতে শ্মশানত হ'ব পৰিণত দাখি মই শ্ৰী চৰণত যুগে যুগে জন্মে জন্মান্তৰ আপোনাৰ সেৱী সতী হ'ব পাৰে এই দেখা ৰূপান্তৰ তথাপিতো আত্মা তোমাতে লওঁ আঁতৰাই দিয়া প্ৰভু মায়াৰ কুঁৱলী সামান্য গৃহস্থী তুমি নোহোৱা কদাপি এই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী ধন্য সতী সতীৰ সতীত্ব বোলে পোহৰাই দিলে আজি জ্ঞান চক্ষু মায়াৰ পাকত আবদ্ধ এই মুখান্দ কংকৰে বাৰে বাৰে কৰিছিল বিঘিনি প্ৰদান সতীৰ বিৰহত আৰু মই নহও কাতৰ ৰুদ্ৰ ৰূপ ধৰিবৰ পালকি সময় নন্দী ভিংগি নন্দী ভিংগি কিবা কাৰ্য কৰিম পালক শুনাধয়ু নন্দী ভিংগি ভক্ত প্রাণধন সতী যাব পিতৃগৃহে বিশেষ কামত তোমালোকো যাবা সতীৰ লগত শিৰোধাৰ্য আদেশ প্ৰভু প্ৰাণে প্ৰাণে কৰিম পালন সতী মোক কৰিব ক্ষমা যাবৰ সময়ত বাটৰ কম্বল চৰণৰ ধূলা দিয়ক তুতিমা সতী তাকে পালে আৰু মোক একোকে নালাগে জন্মে জন্মান্তৰে হ'ব মোৰ
হীৰৰ মুখন। দেবগণ দাম্ভিক দক্ষৰাজে মহাযজ্ঞ কৰি আয়োজন নিমন্ত্ৰণ জনাইছে আমাক, কিন্তু শিৱহীন মহাযজ্ঞতাত নহব সফল। তথাপিতো সংকাৰ ভাৱ জাগিছে মনত, ঘটিব পলয় যেন অতি সোনকালে। ঘটিব পলয় যেন সৃষ্টিত আমাৰ যজ্ঞতে ঘটিব পলয়। দেৱ দেখা নাই তাৰ কোনো প্ৰতিকাৰ। আহক দেৱৰাজ, সকলোটিয়ে জনাও প্ৰভু নিশ্চয় ৰাখিব আমাক ভকত বৎসল। তেন্তে আহা দেৱগণ, দেৱৰাজ নাৰায়ণক স্মৰণ কৰি ধন্য কৰোঁ নিজৰ জীৱন। তোমার
অতুল চৰণ কমলা মহাভাগ্যে আজি দেখা পালো ভক্তবৃন্দ, দেখা পালো দেবেন্দ্ৰ। উঠা দেৱগণ, প্ৰভু কোৱা দেবেন্দ্ৰ, প্ৰভু কিনো এনে জগতত ঘটিছে প্ৰমাণ, প্ৰভু যাৰ বাবে আৰাধিৰ নামত শুনা তেন্তে পদ্মপাণি বিশ্ব ধ্বংস সৃষ্টি পল দেখা পাওঁ অতি ওচৰত। শংকিত আজি দেৱতা সমাজ দিয়া প্ৰভু ৰক্ষাৰ উপায়। কি কোৱা দেবেন্দ্ৰ, প্ৰভু সৃষ্টিৰ ঘটিছে প্ৰলয়, কোৱা মোক ভাঙি পাতি পৰা নাই একোকে বুজিব। প্ৰভু নাৰায়ণ নাৰায়ণ নাৰায়ণ। প্ৰণৱ দেৱঋষি প্ৰভু অন্তৰ্যামী তুমি দয়াময়, কিয় বাৰু দেৱতা কৰিছা চাৰণা। প্ৰভু শিৱহীন মহাযজ্ঞ সদে সম্পাদিত, সৃষ্টি জানো ৰব স্থিৰ হৈ। শিৱহীন মহাযজ্ঞ আয়োজন দেৱী কোনে কৰে এনে যজ্ঞ শিৱক নামাতি? দেৱী প্ৰজাপতি দক্ষই শিৱহীন মহাযজ্ঞ কৰিছে আয়োজন। তিনহীন কুপেক্ষী সকলোতে নিমন্ত্ৰণ সেই যজ্ঞলৈ। কি কোৱা দেবেন্দ্ৰ, প্ৰভু পাছে পৰিণাম কি হ'ব তাৰ? প্ৰভু পৰিণাম হ'ব তাত অতিকে ভয়ংকৰ। দক্ষ দুহিতা ঋত্বিগৃহে গৈ শিৱ নিন্দা শুনিব যেতিয়া, পাৰিবনে স্থিৰ হৈ ৰ'ব প্ৰভু সেই সন্দিক্ষণত? হয় যদি কিবা ঘটন ৰব জানো স্থিৰ হৈ সেই দেৱতী নয়ন। জতাৰ বান্ধোন খুলি পলয়ৰ হুংকাৰে ৰুদ্ৰ ৰূপ ধৰি তাণ্ডৱ কৰিব যেতিয়া, নহ'বনে বিশ্ব ধ্বংস এটি পলক? শুনা দেৱগণ, প্ৰভু শিৱহীন মহাযজ্ঞ কোনোদিনে নহ'ব সফল। ত্ৰিপুৰাৰী সেৱ জ্ঞান কৰি যি যজ্ঞ আৰাধিছে দাম্ভিক দক্ষই, সময়ত পাব তাৰ উচিত ফল। ব'লা তেন্তে ৰেবগণ, চিন্তা নেদেখো কাৰণ, যাওঁ আমি সকলোতে যজ্ঞস্থলীলৈ। দেৱতাৰ উপস্থিতি একান্তই প্ৰয়োজন। প্ৰভু যোৱা দেৱগণ, প্ৰভু সময়ত আহি মোক কৰিবা সাক্ষাৎ। ভাত প্ৰভু। প্ৰভু তুষ্ট হৈ দেৱগণ গুচি গ'ল আনন্দ মনেৰে, পিছে সন্দেহ মোৰ থাকিল মনত। সঁচাকৈ দিব লাগিব নেকি সতীয়ে যজ্ঞত প্ৰাণ আহুতি? দয়া কৰি কওকচোন প্ৰভু। শুনা দেহ ঋষি, প্ৰভু শুনা দেৱী, বিচিত্ৰ বিশ্বৰ সহস্ৰ নক্ত সৃষ্টিৰ বাবেও ধ্বংসৰ হয় প্ৰয়োজন। চোৱা হৌ অহন্য মাৰ্গলৈ। জয় তাৰকাসুৰৰ, জয় তাৰকাসুৰৰ, জয় তাৰকাসুৰৰ, জয় জয় জয়। দুদান্ত পতাপি তাৰকাসুৰে সৈন্য প্ৰৱেশী স্বৰ্গপুৰী প্ৰলয়ৰ কৰিছে সূচনা। ইন্দ্ৰ সং দেৱতাৰ মিলিব দুদৰ্শ, সদ্ম বেশে বনে বনে দেৱগণে কৰিব ৰুদন। কাহি লব তাৰকে স্বৰ্গৰ ৰাজ সিংহাসন। বুজিলো প্ৰভু, দুষ্ট দানৱৰ হেৰি দুদান্ত প্ৰতাপী তাৰকাক বধিবৰ বাবে শক্তি নাই দেৱ সমাজত। কিন্তু প্ৰভু দক্ষৰ মহাযজ্ঞৰ লগত কি সম্বন্ধ আছে তাৰকাসুৰৰ? শুনা, বিশ্বত ৰাখি তাৰকক বধিবৰ বাবে জন্ম নাই এতিয়াও দেৱসেনাপতি। শিৱৰ দৌদকত পুত্ৰ জন্মিব যেতিয়া, তেতিয়াই তাৰকৰ মিলিব মোৰ। কিন্তু দেৱঋষি প্ৰভু এই জন্মত সতী গৰ্ভধাৰণ নকৰে কদাপি। সৃষ্টিৰ ৰক্ষাৰ বাবে নৱ জন্ম ধৰিব সতীয়ে, মায়া
আবাসে শংকৰক বান্ধিব দুনাত হৰ পাৰ্বতীৰ যেতিয়াই মিলিব অপূৰ্ব মিলন তেতিয়াই জন্ম ল'ব কাৰ্তিক কুমাৰে তাৰকক বধিবৰ বাবে আৰু সেই নিমিত্তে অতি প্ৰয়োজন মহাসতী দক্ষতনাৰ দেশ বিসৰ্জয় নারায়ণ নারায়ণ বুঝিলি প্রভু নাই আর আমার সংশয় ইচ্ছাময় তুমি ভগবান ইচ্ছা পূর্ণ হবই বারো প্রভু উভয়কে প্রণাম জানাই এই ঋক্তির নারদে প্রভু নারী সুবিধা ঈশ্বর পরম ব্রহ্ম সচিদানন্দ বিগ্রহ অনাদি রুদির গোবিন্দ সর্বকারণা সর্বকারণা কারণা সর্বকারণা এ প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপন্ন জগত হৃদ তুমি প্রিয়তম পরম দেবতা জাদিয়া লইলু হৃদ জাদিয়া লইলু হৃদ এ প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপদ জগত হৃদ তুমি প্রিয়তম পরম দেবতা জানিয়া লইলু হৃদ জানিয়া লইলু হৃদ হরি রাম রাম কৃষ্ণ রাম হরি রাম হরি রাম কৃষ্ণ রাম হরি রাম নারায়ণ নারায়ণ হুনমোর প্রিয় দৈত্যগণ হুনমোর নন্দবনর পুনর্বার মহাহবনর করি আয়োজন জিনিব লাগিব আমি স্বর্গ মৈত্য সমগ্র ত্রিভুবন প্রথমে করি স্বর্গ যায় তার পাশত মৈত্য মানে হক মণ্ডলী সকলোকে কৰি বসিবৰ দৈত্যৰ সৈন্যই পাতালত কৰিব প্ৰৱেশ
আরম্ভৰ পূৰ্বে মোৰ প্ৰধান আৰাধ্য প্ৰভু ব্ৰহ্মদেৱক মই কঠোৰ তপস্যাৰে তুষ্ট কৰি লভিলওঁ অমৰত্বৰ। তাৰ পাছত যুদ্ধ যাত্ৰা হ'ব মনোহৰ। কেনে দেখা মোৰে আশনি মনৰ তেন্তে সেয়া হ'ব মৃত্যৱৰ আৰু হেমপতি। নাহু মানে ওলটি দুনাই ৰাজ্যৰ তদাৰকৰ ভাৰ তোমালোক দুয়োৰে হাতত কৰিল অৰ্পণ। অৱধানে ৰাখিবা নগৰ স্বৰ্গৰ পাৰিজাত নন্দন বনত বিলাস ভৱিষ্যতই আনন্দ মনেৰে নাই আৰু বেছি পাৰ দূৰে অনদী পলমে প্ৰৱেশিতোৰে নন্দন বনত আছে যত স্বৰ্গপুৰীৰ ৰম্ভা মেনকা অপরূপ বলির পান করি অনন্ত যৌবন কতাম চিরকালময় মহা সুখেৰে তেন্তে যত্ন কৰো মই এবে তপস্যাৰ হেতু
রে আরে হরি হরি উলা যত অভাবদ রে নৃপতিবৃন্দ প্ৰজাপতি যজ্ঞৰ কাৰ্য মোৰ হৈছে সম্পাদন বাকী মাথো পূৰ্ণাহুতি দিবলৈ দেৱগণ প্ৰজাপতি মৌন হৈ লাজে নকৰা নেকি তোমালোকে শিৱৰ বন্দনা অহংকাৰত মত্ত হৈ নকৰিব দক্ষ তুমি বৃথাচ পাল ভাবা নেকি এতিয়াও জয় খলো বুলি শিৱ যদি উপস্থিত নাথাকে যজ্ঞত নহ'ব পুৰা তোমাৰ কামনা মনা দেৱগণ এতিয়াও নুগুচিল সংশয় মনৰ শুন হেৰ অভিমানী দক্ষ প্ৰজাপতি উচ্চ স্বৰে কমই শুন সকলোৱে শিৱহীন এই যজ্ঞ কেতিয়াও নহ'ব নীৰৱ দৰ্শক হৈ আছো মাত্ৰ চাওঁ বাৰু কিবাদৰে দক্ষই এই যজ্ঞ কৰি সম্পাদন তেন্তে চাই থকা হেৰ শিৱ ভক্ত দেৱতাসকল অচিৰেই দেখা পাবা দক্ষৰ বিক্ৰম আজি হন্তে বিশ্বৰ বুকুৰ পৰা লোপ পাব শিৱৰ মহিমা আছে যত ভক্ত তাৰ এই দক্ষ পুৰীত সকলোটি ধ্বংস হব হেতি পলত চাই থকা হেৰ শিৱ ভক্তসকল অসম্ভৱক মই কিদৰে কৰো সম্ভৱ গুৰুদেৱ ৰৈ আছে কিয় শিৱহীন বিবিধ মন্ত্ৰ কৰি উচ্চাৰণ পূৰ্ণাহুতি যজ্ঞত অনতি পলমে কোন তই আৰু কাৰ অনুমতি লৈ প্ৰৱেশিলি মোৰ এই যজ্ঞস্থলী কিয় পিতা ইমান সোনকালে পাহৰিলানে কন্যাক তোমাৰ এই কন্যাময় সতী আহিছিল হে পিতা যজ্ঞৰ বাৰ্তা শুনি সতী হয় পিতা সতী মোৰ মৰিল সিদিনাই যিদিনাই তাই এই পিতৃক অৱমাননা কৰি বিলীন হৈছিল সেই ভূতৰ বুকুত সতীৰ প্ৰেতাত্মা তই যা আঁতৰি যা মোৰ সন্মুখৰ পৰা পিতা পিতৃ মোৰ চিৰপূজ্য দক্ষ প্ৰজাপতি তুমি নহবা নিষ্ঠুৰ নিজ কন্যাৰ বাবে পিতৃ আলম চিৰকাল মুকলি দুৱাৰ কাৰ সাধ্য প্ৰতিৰোধ কৰিব তাই কোৱা পিতা কেনি আছে শিৱৰ আসন শিৱক দিবলৈ ৰাখিছেনে বেলপাত আৰু নৈবেদ্য শৰাই শুন যজ্ঞকৰ্তা নিজেই মই দক্ষ প্ৰজাপতি মোৰ এই সুমহান যজ্ঞস্থলীত নাই তোৰ সেই জটাধাৰী শংকৰৰ আসন আৰু শুন তোৰ এই লগৰীয়া পিখাজ ভূতক ততালিকে দে দূৰ কৰি পিতা তুমি আজি কিয় কৈছা ইমান উন্মাদ যাক তুমি ভূত বুলি কৈছা পিতৃ সেয়া পিতাই নন্দী আৰু পিংকী পুত্ৰ তুল্য মোৰ প্ৰাণৰো অধিক প্ৰভুৰ আদেশ মতে আহে মোৰ হম তব যজ্ঞ পূৰ্ণময় কৰিবৰ হেতু মুখ বন্ধ কৰ বিখাসিনী নলবি সেই প্ৰেতৰ নাম মোৰ এই পবিত্ৰ যজ্ঞস্থলীত অনহতি দক্ষৰ সভাত খেনুৱা সাজপাৰ আৰু সন্যাসিনীৰ বেকেৰে প্ৰৱেশৰ নাই অনুমতি নালাগে ভাবিবই
দিনহীনা কন্যাৰ কাৰণে লাগে যদি কল্যাণ নিজৰ লাগে যদি কল্যাণ যজ্ঞৰ এতিয়াও পিতা ভক্তিভাৱে ৰৈ কৃপা ভিক্ষা কৰা দয়ালু শিৱ প্ৰতি তুষ্ট হ'ব দেৱতী নয়ন অচিৰেই পূৰ্ণ হ'ব তোমাৰ মনৰ কামনা এই বিখাসিনী জানি ৰবি এটি কথা ধ্ৰুৱ সত্য বুলি ৰুদ্ৰটোৰ অতি ক্ষুদ্ৰ এই দক্ষ ৰাগ মায়াৰ চাতুৰি খেলি সেই পিখা শংকৰে শ্মশানৰ ভূত প্ৰেত লগত লৈ প্ৰলয়ৰ তাণ্ডৱ নাচি নোৱাৰে তলাব মোক নোৱাৰে ৰুধিব মোক কোনে কোনে কৰে ভয় তাক ভীৰুৰ দৰে নুশুনাবি আৰু সেই শংকৰৰ নাম নাগাবি শিৱৰ জয়গান শান্ত হোৱা নন্দী ভিংগি মনে মনে স্মৰি ইষ্ট দেৱতাক ধৈৰ্য ধৰি থকা দুজন হলে আৱশ্যক নিজে এই কপিব উঠি কল্যাণ শিখৰ অৱশ্যেই গৰ্ব সৰ্ব হ'ব মোৰ দাম্ভিক পিতৃ পূজনীয় পিতা তুমি এতিয়াও চোৱাচোন জ্ঞান চক্ষু মেলি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ অভিন্নজন পতি মোৰ বিশ্বপতি দেৱতী নয়ন তেওঁৰে অধীন আজিয়ে বিশ্ব চৰাচৰ বিখাসিনী নুশুনাবি আৰু সেই শংকৰৰ নাম জানো মই ভালদৰে সেই শংকৰৰ মহিমা জটাধাৰী শংকৰ ডিঙিতাৰ সৰ্পৰ মালা গাতাৰ ভস্ম ধূলা বিস্তান কৰি নাম লোৱা নীলকণ্ঠৰ বিভৎস আঁতৰি যা পিখাসিনী মোৰ সন্মুখৰ পৰা আঁতৰি যা পিতা মোৰ প্ৰাণৰ দেৱতা শিৱ শংকৰক তেনেভাৱে অপমান কৰি কিয় কষ্ট দিছা মোৰ অন্তৰত তুমি এবাৰ ভাবি চোৱাচোন পিতা পত্নীৰ আগত স্বামীৰ নিন্দা কৰিলে পত্নীয়ে বাৰু কেনেকৈ সহ্য কৰি থাকে তোমাৰ শেষ অনুৰোধ পিতা মোক স্বামী নিন্দা নুশুনাবা পিতা মোক স্বামী নিন্দা নুশুনাবা তোৰ এই অপবিত্ৰ হাতেৰে কিয় স্পৰ্শ কৰিলি মোৰ চৰণ যা আঁতৰি যা যাম পিতা গুচি যাম একেবাৰে নাহি মূলতি য'ত নাই স্বামীৰ নিন্দা য'ত নাই তপস্যাৰ অখণ্ড ধাৰণ তালৈকে গুচি যাম পিতা ৰন্ধে বিন্ধে মোক পাপৰ শব্দৰে হে প্ৰভু তোমাৰ কথা নুশুনি আজি মই হাতে পালো প্ৰতিফল স্বামীৰ নিন্দা শুনি আজি মোৰ জীৱন হৈছে নিষ্ফল হে প্ৰভু ক্ষমা কৰিব সঠিক তোমাৰ তুমি য'তেই আছা অন্তিম সময়ত মোৰ সহস্ৰ মিনতি তোমাকেই যেন জন্মান্তৰে স্বামী ৰূপে বিদায় প্ৰভু
হরিনারায়ণ তোমার অনন্ত লীলা বুঝে গুণজন বুঝে গুণজন হরি তুমি সঁচাকৈয়ে গুচি গলা জননী ৰতন হেৰুৱালো চকুৰে আগতে কিয় তুমি দিলা প্ৰাণ বিসৰ্জন এই সময়ত কি বুলি জনাম প্ৰভু কিয় সাৰি গলা যাবলৈ দিয়া উন্মাদিনী পৰিছে ভাগৰি গুৰুদেৱ ৰৈ আছে কিয় শিৱহীন বিবিধ মন্ত্ৰ কৰি উচ্চাৰণ পুণ্যাহুতি দিয়ক যজ্ঞত অনতি পলমে তই কি কৰিলি হতি কিয় তই কাল হৰপিনি গৈ দংকন কৰিলি মোৰ ব্ৰহ্ম তালু হতি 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 তুমি নাচাবিবা পবিত্ৰ খতে পুণ্য দেখাই খতি জননী অপবিত্ৰ নকৰিবা তোমাৰ স্পৰ্শ এই দিশৰে এই মই তিনি ৰেখা কৰিলংকন হল তোমার যজ্ঞ হতে নিজ হাতে বধিলা কন্যা বল আরে বগন বল দেব রেখি এই স্থান আমি করু পরিত্যাগ হতি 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 হতি
হঠাৎ প্ৰাণ কিয় হ'ল চমকিত কঠিন অন্তৰ মোৰ কৈছে চঞ্চল হতে হতে অধুময় পাখি যেন কুমলীয়া দেখা অশেষ গ্লানি মন মুখনীয়া গাৰ ওচৰ চাপিলে যায় মুখত তাতে দূৰ হৈ যায় তেনেখেন প্ৰাণ প্যাসতে মই লেৰেলি শুকাই অতি মই প্ৰাণ দেউতে ৰচিলো সংসাৰ তোমাকে বুকুত গাবতে কিয় আখি নিমিষতে হৃদয় বিদাৰি শ্মশান নিবাসী হৈ উৰি গুচি গলা হতে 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 ক'ত ক'ত মই প্ৰাণৰ মাধুৰী ক'ত ক'ত মই প্ৰাণৰ মাধুৰী ক'ত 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 মই প্ৰাণৰ মাধুৰী
রুদ্র ধরিব ভালে কি সময় চিনি পাবি দক্ষ দয়াখেন দয়াখেন ওই হা কাল দক্ষণ সময় শক্তি হোক সরকার 어디 꺼져거이 바닥이 덩컥 Viva! Aike Prabhu!
কোনে কই ঘটি নাই বুলি আগে আছিল ঘটি মোৰ মহাৰত্ন হৈ হিয়াৰি মাজত শুই আছে ঘটি মোৰ আপোন মনেৰে বলা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ হতি বলা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ হতি বলা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ হতি হতে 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 হতি যাও হতি দে কান্ধে লৈ ত্রিভুবন মই করিম ভ্রমণ হতি দেহ কাঁধে দয়া হতি দেহ কাঁধে দেবত্রী দয়া যতেই পৰিব খণ্ড খণ্ড
পচন্দ হৈ তাতেই হ'ব মহাতীৰ্থস্থান। যাওঁ মই নগৰী পল নহ'লে সৃষ্টিত ঘটিব প্ৰলয়। দক্ষ দক্ষ ক'ত সেই পাখণ্ড দক্ষ দেউতাক সমুচিত ফল কোন তহঁত? শিৱৰ কিংকৰ আমি। শিৱৰ কিংকৰ তহঁত অধম ৰাক্ষস। পাপিষ্ঠহঁত দে যুদ্ধ নকৰি পলম। বেশ তেন্তে শিৱতে দক্ষ ৰাজে যুদ্ধ আৰম্ভিলা। প্ৰজাপতি প্ৰভু কুলবান প্ৰভু বিধাতাৰ অভিৰুচিৰ মতে মহাকালৰ ৰাসবনত সৃষ্টিৰ ৰক্ষাৰ হেতু সকলোতে হৈছে সম্পাদিত। সৃষ্টিকৰ বিৰিঞ্চিময় বিনন দিয়া সৃষ্টিত লভু অপাৰ আনন্দ। কিন্তু প্ৰভু আজি মন মোৰ অতিকে অসন্তোষ। পুত্ৰৰ বিয়োগ আৰু যজ্ঞৰ চিন্তাই আজি মন মোৰ অতিকে অসন্তোষ। হে দেৱ সৃষ্টিকৰ নহ'ব চঞ্চল, তাৰো কৰিব লাগিব অসীম প্ৰতিকাৰ। কুলপানী প্ৰভু অহংকাৰী পাতকী দক্ষই নিজ কৰ্মফল ভোগ কৰিব লাগিব। জগতবাসীয়ে বুজিব লাগিব শিৱ নিন্দাকাৰীৰ শাস্তি কিমান ভীষণ। কিন্তু এইদৰে নহয়, অকাৰণে মোৰ ঘূৰি নিন্দা কৰি জগতত সেৱক কৰিবলৈ চেষ্টা কৰাৰ বাবে তেওঁৰ শিৰত চাগমুণ্ড স্থাপন কৰি পুনৰ জীৱন দান দিম। বীৰভদ্ৰ আদেশ কৰ প্ৰভু। যা অনতি পলমে চাগমুণ্ড স্থাপন কৰি লৈ দক্ষক এই স্থানলৈ। চিৰাজ্ঞা প্ৰভু।
সৃষ্টিত যি ঘটিব ধৰিছে এয়া কিবাদৰে হ'ব প্ৰতিকাৰ অসম্পূৰ্ণ মহাযজ্ঞ কিদৰে সম্পাদিত হ'ব প্ৰভু খন্তেক অপেক্ষা কৰা ব্ৰহ্মাণ্ড নন্দন অলপতে পাবা তাৰ সকলো সম্ভেদ পাতকী দক্ষ মই এতিয়া বিদায়হে মাগিলোঁ যা নিজ কৰ্তব্যত তই সগ্ৰাস হৈ ভাল প্ৰভু উঠা দক্ষ মহাকালৰ আশীৰ্বাদত লভিলা জনম এতিয়া বিধাতাৰ অভিৰুচিৰ মতে মহাযজ্ঞ কৰাগৈ সম্পাদন বুজিলোঁ প্ৰভু নাই আৰু মনত সংশয় প্ৰভু তোমাৰ অনন্ত লীলা অপাৰ মহিমা এতিয়া বলক সকলোতে নিজ নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ বলক প্ৰভু ধীরে ধীরে সরি যাই গঙ্গে সারি